জুবিন গার্গে গালে বন্ধন ব্যাংকর গান। ব্যাংকিংৰ লগতে ক্ষুদ্ৰ ঋণ প্ৰদানেৰে সমাজৰ সকলো স্তৰৰ মানুহৰ লগতে পিছ পৰি থকা মহিলাসকলক আত্মনিৰ্ভৰশীল কৰি তোলাৰ প্ৰয়াস কৰিছে বন্ধনে। বন্ধনৰ বিনামূলীয়া সামাজিক উন্নয়নমূলক আঁচনিৰ জৰিয়তে 4 লাখতকৈও অধিক হিতাধিকাৰীৰ জীৱন স্পৰ্শ কৰিবলৈ সক্ষম হৈছে। বিশেষকৈ বন্ধনৰ অতি দৰিদ্ৰ সহায়ক কৰ্মসূচী, বন্ধন শিক্ষামূলক আঁচনি, বন্ধন স্বাস্থ্যমূলক আঁচনি, শিক্ষিত নিবনুৱা নিয়োগ নিশ্চিত আদি বিনামূলীয়া আঁচনিয়ে সহায়ৰ হাত আগবঢ়াইছে সাধাৰণ ৰাইজক। আৰু সেই বন্ধন বেংকৰে কাষত থিয় দিছে এতিয়া জুবিন গাৰ্গে। ইতিমধ্যে বন্ধন বেংকৰ ব্ৰেণ্ড এম্বেচাডৰ হিচাপে নিযুক্ত হৈছে জুবিন গাৰ্গ। অসম বিনন্দীয়া অসমীয়া জাতি স্বাভিমানী, এই স্বাভিমানী জাতিটো আত্মসন্মানসহ জীয়াই থাকিবলৈ আত্মনিৰ্ভৰশীল হ'ব লাগিব। আত্মনিৰ্ভৰশীলতাৰ জৰিয়তেহে প্ৰগতি আহে। সেই কথাকে কৈ জুবিনৰ বন্ধনৰ বাবে এই গীত।